আজি কাতি বিহু শ্রমজীবী সহাকৃষকে আজি পথাৰত জ্বলাব আকাশবন্তি। কিন্তু এইখন অসমৰে এখন গাঁৱৰ ৰাইজে আকাশবন্তি জ্বলোৱাৰ পৰিৱৰ্তে তেওঁলোকে সমূহীয়া কৰিবলগীয়া হৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মৈনী সমষ্টিৰ বৃহত্তৰ পুখুৰীয়া গাঁও অঞ্চলত। আৰু মোৰ সতীৰ্থ আছে, মই সতীৰ্থ দেখাব, প্ৰথমতে মোৰ সতীৰ্থক দেখাব অনুৰোধ জনাইছোঁ। মোৰ যি পাছ ঠাইটো আছে, এই পাছ ঠাইটো সমগ্ৰ পৰিৱেশটো দেখাব, যিটো এটা চৰণীয়া পথাৰ, যে এটা উকা পথাৰ। এই উকা পথাৰত আজি যিহেতু এই পুখুৰীয়া গাঁওবাসীয়ে চাই সমূহীয়া কৰিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে। যিহেতু মই পুনৰবাৰ কওঁ টাইমেটৰ দৰ্শকসকলক, যিহেতু এই গাঁওবাসীৰ যি এই শ্ৰমজীৱী গাঁওবাসীয়ে কিন্তু এই পথাৰ, উকা পথাৰ, পথাৰ চাবি যে হেক্টৰ হেক্টৰ ভূমি পৰি আছে, এই পথাৰসমূহ এতিয়া চৰণীয়া পথাৰলৈ এতিয়া পৰ্যবেক্ষিত হ'ব ধৰিছে। যিহেতু হাতীৰ উপদ্ৰৱ, আৰু হাতীৰ উপদ্ৰৱৰ পৰ্যবেক্ষিততে তেওঁলোকে প্ৰায় 5 বছৰ ধৰি তেওঁলোকে এই উকা পথাৰ এনেদৰে পৰি আছে, যিহেতু তেওঁলোকে খেতি কৰিব পৰা নাই। আৰু আজি কাতি বিহুৰ দিনটোত পুৱাৰ ভাগৰ পৰিৱেশ মই দেখাবলৈ যত্ন কৰিছোঁ, যিহেতু পুৱাৰ ভাগত এইসকল আই মাতৃ ওলাই আহিছে। তেওঁলোকে যিহেতু শস্যৰ যি শ্ৰীবৃদ্ধিৰ কামনাৰে আজি যি কাতি বিহুৰ দিনা তেওঁলোকে ওলাই আহিছে। এনেদৰে নিজৰ পথাৰ চাই তেওঁলোকে সমূহীয়া গাঁৱৰ এক পৰিৱেশৰ সৃষ্টি হৈছে। যিহেতু পুনৰবাৰ কৈছোঁ বৃহত্তৰ পুখুৰীয়া গাঁওবাসী, আৰু পুখুৰীয়া গাঁওবাসী ক'লেই যে যিহেতু এই গাঁওবাসীৰ লোকসকল তেওঁলোকে কৃষিজীৱীৰ লগত প্ৰতি মুহূৰ্তে তেওঁ জড়িত হৈ থাকে, আৰু তেওঁলোকে এই কৃষিৰে তেওঁলোকে পৰিপূৰ্ণ যি ভঁৰাল, তেওঁলোকে যে এক টনকিয়াল ভঁৰালে পৰ্যবেক্ষিত হয়। কিন্তু আজি কাতি বিহুৰ দিনা তেওঁলোকে আজি সমূহীয়া কাহাৰ এক পৰিৱেশ হৈছে। যিহেতু আজি কাতি বিহুৰ দিনা প্ৰতিটো চহা অসমীয়াই আজি ওলাই আহে, পুৱাৰ ভাগৰ ওলাই আহে, তেওঁলোকে নিজৰ পথাৰখন চাই তেওঁলোকে শস্যৰ শ্ৰীবৃদ্ধি কামনা কৰে। আৰু তেনে পৰিৱেশিত কিন্তু এই গাঁওবাসী আজি সেই আকাশবন্তি জ্বলোৱাৰ পৰিৱৰ্তে তেওঁলোকে সমূহীয়া কাষৰ এক পৰিৱেশ সৃষ্টি হৈছে। মোৰ ওচৰত আই মাতৃ আছে, মই আই মাতৃ কাষলৈ যাবলৈ যত্ন কৰিম। মই আপোনাৰ কাষলৈ আহিছোঁ যিহেতু আজি কাতি বিহুৰ দিনটোত আজি আপোনালোকে আৰু উকা পথাৰখন চাই আপোনালোকে সমূহীয়া কৰিবলৈ গৈছে। এই পৰিৱেশ কিয় হ'ল, কি ক'ব? ক'বলৈ মানে বেয়াই লাগে, কি কৰিব। আজি 4-5 বছৰমান হ'ল, আজিলৈকে আমাৰ পথাৰত ধান এমুঠি দেখিবলৈ পোৱা নাই। আগৰ যি ধানখিনি মনত পৰিলে গাৰ হিয়া ভাগি যায়। আৰু পথাৰলৈ কাইলৈ আহি চাকিখন দিম বুলি ঘৰ দুৱাৰ আঁতৰাই মেলি মনটো সংকোচ হৈ পথাৰলৈ আহিবলৈ মন নোযোৱাৰ নিচিনা হৈছে। হাতী উপদ্ৰৱ আজি কাতি বিহু, আজি দিনটোত আপোনালোকে যিহেতু আজি পথাৰখনলৈ চাই আপোনাৰ সুবিধা বুলি কৈছে, আজি দিন যিটো কাতি বিহু দিনটোত ৰাতি আজি পুৱাৰ ভাগত আপোনালোকে আহিছে, কি ক'ব? চাকি বন্তি জ্বলাবলৈ বুলি পথাৰলৈ আহিছোঁ, ওলাই আহিছোঁ। পথাৰলৈ চাকি জ্বলাবলৈ আহি মনটো খুব এনেকুৱাই দুখ লাগিছে যে সেই ধানমুঠিলৈ মনত পৰিলে গাঁৱৰ সকলো আইসকলৰ হওক বাপসকলৰ হওক মনত দুখৰে মানে সামৰিয়াব লগা হৈছে। এয়ে আমাৰ অৱস্থা হৈছে। নিশ্চিতভাৱে চক এটা দুখৰ কথা, যিহেতু তেনে দুখেৰে এটা সমূহীয়া কৰিবলৈ কৈছে। যিহেতু আজি কাতি বিহু দিনটোত তেওঁলোকে পুৱাৰ ভাগত এনেদৰে পথাৰখনলৈ চাই সমূহীয়া কাহাৰ পৰিৱেশ হৈছে, বুকু ফুটি উঠিছে এইসকল আই মাতৃৰ, এইসকল শ্ৰমজীৱী কৃষকৰ। মোৰ ওচৰত আৰু আই মাতৃ আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। যিহেতু আজি যিটো কাতি বিহু, আজি ৰাজ্যৰ ভিন্ন প্ৰান্তত আজি উদযাপন কৰা হ'ব কাতি বিহু, আজি দিনো আপোনাৰ কাষলৈ আহিছোঁ। যিহেতু আজি পুৱাৰ ভাগত আপোনালোকে আপোনালোকৰ পথাৰ চাবলৈ আহিছে, কৃষিভূমি চাব আহিছে, যিহেতু উকা পথাৰ, কি ক'ব? উকা পথাৰ দেখি আমাৰ কি ক'ম আৰু, আমাৰ ভাবিবলৈ উপায় নাইকিয়া হৈ পৰিছে। কাৰণ ইমানেই বেয়া লাগে, যাতে যদি পুনৰ আকৌ এনেকৈ ধান খেতি কৰিবৰ কাৰণে আমাক চৰকাৰে কিবা সুবিধা দিব বুলি আমাৰ আশা ৰাখিছোঁ। গতিকে কিয় ক'ব মানে আমাৰ হাতীৰ উপদ্ৰৱ কৰিব পৰা নাই, কাৰণ হাতীয়ে আহি ধান খেতি কৰিলেও যিমানখিনি ধান হ'ব দেখিলে পথাৰত সোণালী হৈ থাকে, তেনেকুৱা ধান হাতীয়ে এফালৰ পৰা চব একেদিনাই 100জন হাতী আহি যদি মহতিয়াই পেলাই ধান পথাৰত নাথাকে, গতিকে মানুহে বেয়া লাগি এতিয়া খেতি কৰিবলৈকে বাদ দিছে। গতিকে এতিয়া সেইকাৰণে আমি পথাৰলৈ আহিলে অকল মনৰ দুখৰ বাহিৰে আমাৰ একো নাই। ভৱিষ্যতে আমাৰ ল'ৰা ছোৱালীয়ে এইবোৰ খেতি কৰা ধান খেতি ভাত খাবলৈ পোৱা নাই। এতিয়া চৰকাৰে চাউল দিছে যদিও খেতি এইবোৰ সাৰ দিয়া চাউলৰ ভাত খাই মানুহৰ একো গাত বল নাইকিয়া হৈ পৰিছে বুলি আমি জানিব পাৰিছোঁ। কাৰণ কেলে আৰু চাউল দিছে আজি কাতি বিহু দিনটোত, আজি কাতি বিহু পোৱাৰ পৰা আহিছে, এটা যদি মই এটা ঘোষা কাতি বিহু এটা যদি এটা হেৰি শুনিব পাৰোঁ, ঘোষা মানে কাতি বিহু আমাৰ ভগৱন্তৰ চৰণলৈকে সদায় লক্ষ্য কৰিয়ে পুৱা গধূলি আমি সেৱাই ধৰি থাকোঁ। এটি ঘোষাৰ আকৌ পুনৰ আকৌ ভগৱন্তকহে তুতি কৰি দিছোঁ মই, কৃষ্ণ ব্ৰহ্মায়াদি কৰি জীৱ জত ৰাম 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 মায়া ঘুমতি যায় তো
তুমি হে চৈতন্য সনাতন রাম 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 আমি অচেতন নিয়োগ নাথ জগাই ক্ষুদ্র বহু আশা করি ভব কোপে জীব আছে পরি কাল বেদংখি হেরাইল চেতনতার মুখ্য রূপে তজু বাক্য মিত্র কৃপায়ে হিচিয়া প্রতিনিত্র দয়াময় কৃষ্ণ করিব মোক উদ্ধার হরু বরগ্রাহে ধরিয়াছে গজেন্দ্র পিয়াক পায়া পাশে আকাশে গরুন্দ্র স্কন্ধে চক্র ধরি হরি দেখি হুবন দেখাইছো মৈনী পুখুরিয়া গাঁওবাসীর একটা পরিবেশ যে পুয়ার ভাগের পরিবেশ আজ কাতি বিহু সমগ্র রাজ্যবাসী আজি উদযাপন করব হেপাহর কাতি বিহু আর কাতি বিহু দিনটে উদযাপন করব নি এদরে পথত আই সমূহিয়া কাহিল হয়েছে মূর ওর আছে বাপ সমস্ত আছে মানে কাছে যাব বিচার যেহেতু মানে আপনার কাছে আইসো আজ কাতি বিহু দিন পুখুরিয়া গাঁওবাসী আজি উদযাপন করব নি কাতি বিহু আকাশবন্দি জ্বলাব নিব পথারত কি কব কাতি বিহু পথার উকালি যাই রাতেপা ওলাই আইসো চাকি জ্বলাবলে পথার দেখি উকাল আছে গোটে দেখি বেয়া লাগে আমার দেখি খুব দুঃখ লাগে ডাঙর আগে খুব ভাল হয়েছিল এটা করব নাকি রাতে আহিছোঁ যিহেতু আজি কাতি বিহু পুনৰবাৰ কৈছোঁ কাতি বিহু বৃহত্তৰ পুখুৰীয়াবাসী আজি কাতি বিহু উদযাপন কৰি আকাশবন্তি জ্বলাব নোৱাৰিব পথাৰত কি ক'ব আজি আমাৰ এই কাতি বিহুৰ দিনা আজি আমাৰ পুখুৰীয়াগাঁৱৰ সমস্ত পুখুৰীয়াগাঁৱৰ সমগ্ৰ বৃহত্তৰ অঞ্চল সম্পূৰ্ণ খেতি মাটি পৰি ৰৈছে ইয়াত আগতে বিভিন্ন ধৰণৰ শস্য হৈছিল আমাৰ ধৰক মালভোগ ধানৰ পৰা আদি কৰি বেজি ধানৰ পৰা আদি কৰি জহা বৰা আজি ইয়াৰ কোনো ধানেই নাই যিহেতু আমি ৰেচনৰ পৰা যি চাউল পাওঁ তাৰ পৰা কোনো কাম আমাৰ একো নহয় আজি আমাৰ এই ৰাতিপুৱা আহি পানি আমি পথাৰ চাবৰ কাৰণে আহিছোঁ যি আজি সমস্ত পথাৰ একেবাৰে উকা উকা যদিও আমাৰ আইসকল আহিছে আহিও তেখেতসকলে চাইছে যে ইয়াত সকলোৱে চকু পানী দিবলৈ পাইছোঁ আজি পাঁচ ছবছৰ ধৰি একেবাৰে সম্পূৰ্ণৰূপে নাইকিয়া হৈ গৈছে আগতে যদি কিছুসকলে কৈছিলে এতিয়াতো নাই এতিয়া পৰিৱেশ কিহৰ কাৰণে পৰিৱেশ অকল এই বন্যপ্ৰাণী আৰু বন্যপ্ৰাণী চাওক আপোনালোকে ইয়াৰ পৰা এয়া দেখুৱাইছোঁ মই ইয়াক এয়া দেখাই আছে সুৰংগ দি এই গীৱন অভয়াৰণ্য বা জাষ্ট ভোগদৈ নৈখন আছে মুগদৈখনৰ কিনাৰতে পাৰতে আমাৰ হেৰি আৰু এটা এটা বৃহৎ কৰিডৰ এইটো ইয়াত আজি কিছুদিনৰ আগত যোৱা বছৰ ইয়াত আহি গোটেই জাকটো আহিছিলে জাক আছিলে অলপ জেগা জেগা আছিলে ইয়াত গোটেই সমস্ত পথাৰত ধান জেগা খতম কৰি আমাৰ শেষ কৰি আপুনি আমাৰ নামঘৰ ভাগো সম্পূৰ্ণলৈকে তেওঁলোকে ধ্বংস কৰিছিলে তেতিয়াৰ পৰা কোনেও ইয়াত পথাৰলৈ আহিবলৈ ৰাতি হাতী বুলি ক'লে সাহস নকৰা হ'ল এতিয়া সেয়েহে আজি আমাৰ এই কাতি বিহুৰ দিনা সম্পূৰ্ণ উকা পথাৰত আহি আমি আজি ভগৱন্তৰ চৰণত সেৱা জনাইছোঁ আশীষ বিচাৰিছোঁ তাৰপৰা যদি ভৱিষ্যতে আমাক যদি এইটো আমাৰ এই খেতি বাৰী যদি ঘূৰি নাহে তেতিয়া আমাৰ ভৱিষ্যত জীৱন আমাৰ সকলোৰে কাৰণে অন্ধকাৰ হৈ ৰ'ব নিশ্চিতভাৱে বৰ দুখজনক এটা কথা পুৱাৰ ভাগৰ পৰিৱেশ পুনৰবাৰ কৈছোঁ ময়নী পুখুৰীয়া অঞ্চলত মই এই মুহূৰ্তত উপস্থিত আছোঁ যিহেতু পুখুৰীয়া গাঁও বুলি ক'লে এই গাঁওবাসীয়ে তেওঁলোকে কৃষিজীৱীৰ লগত অন্তত জড়িত হৈ থাকে আৰু এই গাঁওবাসীৰ যিসকল হেক্টৰ হেক্টৰ ভূমি পৰি ৰৈছে একমাত্ৰ বন্যহস্তীৰ যি উপদ্ৰৱ কাষতে লাগি থকা যি গীৱন অভয়াৰণ্য গীৱন অভয়াৰণ্যৰ পৰা খাদ্য সন্ধান ওলাই অহা যাক যাক যি বন্যহস্তী আৰু বন্যহস্তী যাকৰ বাবে তেওঁলোকৰ এনেদৰে যি কৃষিভূমি নষ্ট কৰে আৰু তাৰ পৰিৱেশত তেওঁলোকে প্ৰায় পাঁচ ছবছৰ ধৰি তেওঁলোকে খেতি কৰিব পৰা নাই যাৰ পৰিৱেশত আজি কাতি বিহু দিনটোত পুৱাৰ ভাগত আই মাতৃৰ বাপ সমস্ত ওলাই আহিছে আৰু তেওঁলোকে ওলাই আহি সমূহীয়া কাঢ়িছে কাৰণ তেওঁলোকে আজি সন্ধিয়াৰ পৰত কাতি বিহু সন্ধিয়াৰ পৰত ৰাইজৰ বিভিন্ন প্ৰাৰ্থনাত আকাশবন্তি জ্বলাব আৰু যাৰ পৰিৱেশত আজি এই পুখুৰীয়া গাঁওবাসীয়ে সন্ধিয়াৰ পৰত তেওঁলোকে আকাশবন্তি জ্বলাব নোৱাৰি পুৱাৰ ভাগত আহি তেওঁলোকে এনেদৰে সমূহীয়া কঢ়া এক পৰিৱেশ সৃষ্টি হৈছে হয়